প্ৰেম কিমান আছিলে একো নাই কৈ দিয়ক একো নাই নিজৰ নিজে বহুত দুখ লাগিছে মোৰ কিমান যিকোনো হব বুলি মোৰ কপাল বেয়া আৰু তাৰো কপাল বেয়া সেইটো কাৰণে আপুনি মৰাৰ আগত ভাবিছিলে নে তেখেতক মাৰি পেলাম নে আপুনি মাইনাই আনিছিলে মাৰিম বুলি ৰাজু আলী নামৰ হত্যাকাৰীটোৰ ভাষ্য আৰু ইতিমধ্যে উল্লেখ কৰিছে সাংবাদিকৰ প্ৰশ্ন যে ডেৰ বছৰৰ প্ৰেম আছিল সেই মহিলাগৰাকীৰ সৈতে আৰু হত্যাকাণ্ড সংঘটিত কৰি যথেষ্ট পৰিমাণে অনুতপ্ত বুলি তেওঁ উল্লেখ কৰিছে মই যথেষ্ট দুখ পাইছো বুলি তেওঁ উল্লেখ কৰিছে মোৰ আহ এই ঘটনা কিদৰে আচলতে সংঘটিত হ'ল সেয়া তেওঁ নিজেই নাজানো বুলি উল্লেখ কৰিছে দুৰ্ভাগ্যজনক এক ঘটনা সংঘটিত হ'ল কালিৰ দিনটোত আৰু এয়া আছিল ভাষ্য হত্যাকাৰী ৰাজু আলী নামৰ হত্যাকাৰীটোৰ ভাষ্য তেওঁ অনুতপ্ত বুলি উল্লেখ কৰিছে হত্যাকাণ্ড সংঘটিত কৰি আৰু ইয়াৰ পিছতে আমি এই মুহূৰ্তত

চুৰি আঘাত কৰিছে আৰু সেই মানুহ মানুহটো ইতিমধ্যে পলাইছে তাৰপিছত সেই মানুহজনৰ লগত আৰু এগৰাকী মানুহো আছে বা মহিলাও আছিলে তেওঁৰ লগতো আমি সোধ পোছ কৰা আৰম্ভ হ'ল আৰু মানুহজন যিহেতু খুব বেছি ইনজৰ্ড আছিলে তেওঁ ইমিডিয়েটলি হস্পিতাললৈ লৈ যোৱা হ'ল কিন্তু আহ অতি দুখেৰে মানে জনাইছো যে মানুহজন তেতিয়াই আহ মৃত্যু মৃত্যু হ'ল মানুহজনৰ কিন্তু তাৰপিছত আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যনত হোটেলত গৈ কেমেৰাও চোৱা হল তাৰপিছত আৰু ওচৰে পাজৰে উইটনেছ যিমান আছে তেওঁলোকৰ সোধ পোছ কৰা হল আৰু গম পালা গম পালো আমি ইমিডিয়েটলি যে যোনজন মানুহে কামটো কৰিছে তেওঁ মহদীলা ৰাজু আলী বুলি কামটো কৰিছে আৰু যোন মানুহ ঢুকালে তেওঁৰ নামটো হৈছে মৃগাংক বৰ্মন তেখেত জাপৰকুছি নলবাৰীৰ বাসিন্দা আৰু তেওঁলোকৰ মাজত এটা পাৰ্চনেল কাৰণত এটা মানে সংঘাত চলি আছিলে কিছুদিন ধৰি আৰু সেই সময় মানে এই মৃগাংক বৰ্মন আৰু তেওঁৰ লগত যোনগৰাকী মহিলা আছিলে তেওঁলোক সেই হোটেলখনত থকা বুলি গম পাই এই ৰাজু আলিয়ে এই হোটেলখনত আহিছিলে আৰু প্ৰি প্লেন এটা তললৈ মাতি আনিছিলে আৰু তেতিয়াই চুৰিৰে আঘাত কৰিলে আৰু বাঁহৰ বাহেৰে মাৰপিট কৰিলে আৰু যাৰ ফলত মানুহজনৰ মৃত্যু হ'ল আৰু মানুহ যোনজন একিউজ ৰাজু আলি ইয়াৰ পৰা পলায়ন কৰিলে ইমিডিয়েটলি আমাৰ গড়চুক থানাৰ টীম আমাৰ অ' চি বিক্ৰম বসুমতাৰীয়ে নিজৰ টিমক লৈ পেলাই ইমিডিয়েটলি ইনভেষ্টিগেশ্যন আৰম্ভ কৰিলে আৰু আমাৰ কাৰণে এটা খুব সফলতা যে আমি খুব কম সময়ৰ ভিতৰতে অলমষ্ট তিনি ঘণ্টাৰ ভিতৰতে এৰ গোটেই কেচটো ক্ৰেক হ'ল দুটা বজাত ৰিপৰ্ট হৈছিলে পাঁচটা বজাত আমাৰ আছামী আমাৰ হাতত আছিলে এৰ ৰাজু আলীক ধৰা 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 পৰা হল

আৰু আমি আশা কৰিছো যাতে এই কেছটো আমাৰ আলটিমেটলি কোৰ্টটো আমাৰ কেছটো কনভিকচন হ'ব মৃগাংক বৰমন আমি জানা মতে তেওঁ অলপ মাঝে সময় মডেলিং কৰিছিল আৰু কিছুমান সিরিয়েলটো তেওঁ মানে এক্টিং কৰা বুলি আমি জানিব পৰা জানিব পাৰি তেওঁ সেই ঘটনাৰ উছৰতে আমি পাইছিল আৰু তেওঁ গুটি ঘটনাটো নিজ চকুৰে দেখিছে তেওঁ চকুৰ আগতে হৈছে আৰু তেওঁৰ পৰা আমি যথেষ্টখিনি সহায় পাইছো এই মানুহজন একিউজন আইডেন্টিফাই কৰিবলৈ আৰু ধৰিবলৈ আৰু তেওঁৰ ফাৰ্ডাৰ আমি ইনভেষ্টিগেশ্যন কৰি আছো বা তেওঁৰ যোনটো মানে সাক্ষীটো আমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব ত' সেইখিনিয়ে তেওঁৰ পৰা আমি কপাৰেশ্যন পাইছো